উত্তৰ শুভে যেন অমৰাৱতী অতি মনোহৰ শুভে যেন অমৰাৱতী অতি মনোহৰ আৰি সঙ্গে আহে দেৱ গণ অতি বিবিতু পন ৰাম ৰাম পুৰা যত অবাকন গণয়াৰে ৰাম ৰাম পুৰা যত অবাকন দেবতা মণ্ডলী দেবরাজ ইন্দ্রময় খড়গ রজা হয় দেবরাজ প্রকৃতির সমস্ত রূপ সন্মিলিত করি বিধাতার অপূর্ব সৃষ্টি এই অমরাবতীপুর মোরে সাম্রাজ্য কিন্তু দেবগণ দেবরাজ অমরাবতীর সৌন্দর্য আৰু নন্দন কাননৰ মনোমোহা দৃশ্য দেখি দুৰ্দান্ত অসুৰ সমাজে ইখা নলে দগ্ধ হৈ পৰম্পৰ অৱতাৰ সাধি দেৱতা সেয়েহে দেৱগণ দেবরাজ বিধাতাৰ শ্ৰেষ্ঠ দান এই অমৰাৱতীপুৰ আৰু নন্দন কানন ৰক্ষা কৰাটো সকলোৰে প্ৰধান কৰ্তব্য দেবরাজ দেবতার বাকভূমি এই স্বর্গর বাবে যিমানে এই অসুৰে কৰে হাবিয়াক সিমানে হৈ আছে অসুৰ বিনাশ শত্ৰু স্বৰ্গৰ মুখে জননীৰ জন্মভূমি সুৰক্ষাৰ বাবে তুচ্ছ কৰি নিজৰ জীৱন বাধা দি সিহঁতক দেৱশকতিৰে দেৱতাই হিত চিন্তা কৰে জগতৰ সেয়েহে শুদ্ধ অসুৰ জাতিয়ে যিমানেই চেষ্টা নকৰক কিয় তথাপিতো দেৱতাৰ জয় অনিবাৰ্য আহে যদি কোনো শত্ৰুৱে অমৰাৱতীপুৰে দেৱতাৰ ঐক্য শক্তিৰে প্ৰবল বিক্ষোভেৰে যুঁজি থান দিম শত্ৰুপক্ষ জয় নকৰে দেৱৰাজ চিন্তা নকৰিব তাৰ বাবে সকলোৰে লোভ আৰু লালসাৰ সাম্যতেই অমৰাৱতীপুৰ কদাপিতো নিদিম হবলৈ ৰাখক দেৱতা ভীৰু নহয় নহয় কাপুৰু আহে যদি কোনো শত্ৰুৱে অমৰাৱতীপুৰে দেৱতাই দিবদান উচিত প্ৰত্যুত্তৰ ধন্য ধন্য অমৰ মণ্ডলী সুখী হল তোমালোকৰ বক্তব্য শুনি মনৰ দৃঢ়তা ৰাখি স্বৰ্গৰ সুৰক্ষাৰ বাবে হলে সাৱধান ব্যৰ্থ হব অসুৰৰ দিব্য অভিযান দেৱৰাজৰ মংগল হওক প্ৰণাম তপোধ আপোনাৰ আগমনে পবিত্ৰ কৰিলে অমৰাৱতীপুৰ কওকচোন দেৱ কিবা কাৰ্যবাহবে কৰিব পালন ধন্য বাসৱ সন্তুষ্ট আমি তোমাৰ সেৱাত উঠা বাসৱ শুনা বাসৱ কওক মুনিবৰ মোৰ আগমনৰ উদ্দেশ্য লক্ষ্মীনাৰায়ণৰ চৰণ যুগল দৰ্শনৰ হেতু গৈছিলো মই বৈকুণ্ঠ ধামে আমাৰ আগমনত তুষ্ট হৈ আই লক্ষ্মীয়ে এই দেৱৰ দুৰ্লভ মালাধাৰী আমাক কৰিলে অৰ্পণ দেৱৰ দুৰ্লভ কিন্তু দেৱেন্দ্ৰ মুনিবৰ মোৰ দৰে তপস্বীৰ গলত এনে মহাৰত্নই শোভা নকৰে বৰ্ধ
গতিকে মই এই মালাধাৰী তোমাৰ হাতত কৰিম অৰ্পণ। মুনিবৰ এই দেৱৰ দুৰ্লভ মালাধাৰীৰ যোগ্য মই নহওঁ কদাপি, কিন্তু আপোনাৰো বাক্য মই কৰিব নোৱাৰো উলংঘন। নহয় বাসৱ, মুনিবৰ এই মালাধাৰীৰ তুমিহে একমাত্ৰ অধিকাৰী। মই তোমাক কৰিলো অৰ্পণ। দেৱগণ কিন্তু ৰাখিবা মনত, মুনিবৰ এই দুৰ্লভ মালাধাৰীৰ যাতে কোনোদিনা অনাদৰ নহয়। মুনিবৰ আপোনাৰ বাক্য পালি মালাধাৰী মই সাদৰে কৰিলো গ্ৰহণ। আশীৰ্বাদ কৰিব যাতে ইয়াত কোনো বাধা বিঘিনি আশংকা নাথাকে। তথাস্তু, আমি এতিয়া বিদায়হে মাগিম। ভাল মুনিবৰ। হৰি ওম, হৰি ওম, হৰি ওম। পৱনদেৱ দেৱৰাজ লোৱা এই দুৰ্লভ মালাধাৰী অৰ্পণ কৰি আহা ইন্দ্ৰাণী শশী। ভাল দেৱৰাজ। আৰু শুনা, কওক দেৱৰাজ। বৈকুণ্ঠৰে পবিত্ৰ মালাধাৰী যাতে কোনোদিনাই মৰ্যাদা হানি নহয় সেই কথাও সোঁৱৰাই আহিবা। আপোনাৰ আজ্ঞা শিৰোধাৰ্য দেৱৰাজ। দেৱগণ সুদূৰত শুনুখে দেৱঋষিৰ সুললিত কণ্ঠস্বৰ নিশ্চয় আগমন হৈছে আমাৰ সমীপে। করুণাময় রাম করুণাময় করিও কৃপা যেন উচিত হয় করিও কৃপা যেন উচিত হয় নারায়ণ নারায়ণ। আহক আহক দেৱঋষি, দেৱতাৰ ভক্তি ভৰ প্ৰণিপাত কৰিব গ্ৰহণ। তথাস্তু দেৱৰাজৰ সম্বন্ধিতে দেৱগণৰ জয় হওক। দেৱেন্দ্ৰ দেৱঋষি অসুৰবোৰৰ অত্যাচাৰ কিছুখন কাটিছেনে? দেৱঋষি চাপৰিলে জানো মেঘ আঁতৰিব? সময় যেতিয়া যেনেদৰে কৰিব আহ্বান তেনেদৰে কৰ্তব্যত হ'ব লাগিব ধাৱমান। বাৰু দেৱেন্দ্ৰ, দেৱঋষি এই খন্তেক আগতে এই মহামুনি দুৰ্বাসা সেই আপোনাৰ ওচৰলৈ আহিছিল, পিছে কি উদ্দেশ্যলৈ? দেৱঋষি দেৱেন্দ্ৰ মহামুনি দুৰ্বাসাকে জগত জননী লক্ষ্মী দেৱীয়ে এক ৰুদ্ৰাক্ষ মালা অৰ্পণ কৰিছিল, কিন্তু মুনিৰাজে সেই মালা আপোন গলে শোভা নাপায় বুলি আমাৰ হাততে কৰিলে অৰ্পণ। নাৰায়ণ নাৰায়ণ। আৰু মুনিৰাজ আজ্ঞা শিৰোগত কৰি আমি সেই মালাধাৰী কৰিলো গ্ৰহণ। পিছে সেই মালাধাৰী সেই আপুনি কি কৰিলে? দেৱঋষি দেৱেন্দ্ৰ সেই মালাধাৰী মই মোৰ প্ৰিয়তম ভাৰ্যা শশীৰ গলত অৰ্পণ কৰিলো। ই বাৰু কেনে হ'ল দেৱঋষি? এওঁ বহুতে সুন্দৰেই হৈছে। সেই মালাই এই শশীৰ গলত লক্ষ্মী দৰে শোভা কৰিব। দেৱঋষি কিন্তু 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 কি দেৱঋষি? ভাবিছো আপুনি নিজে নিজকে ইমান তুচ্ছ জ্ঞান কিয় কৰিলে? দেৱঋষি নাৰায়ণ নাৰায়ণ। ভাবি চাওক দেৱেন্দ্ৰ, ৩৩ কোটি দেৱতাৰ পালত আপুনি দেৱদাস ইন্দ্ৰ, আপোনাৰ অসাধ্য একো নাই। ইচ্ছা হলে শত সহস্ৰ ৰুদ্ৰাক্ষৰ বৃক্ষ অমৰাৱতীৰ নন্দন কাননত ৰোপণ কৰিব পাৰে। তেনেস্থলত এজন তপস্বীৰ দ্বাৰা পৰিতপ্ত মালাধাৰী নিজৰ প্ৰাণাধিক প্ৰিয় পত্নীক পিন্ধাই আনন্দ লভিছেই যেতিয়া আমাৰনো আৰু কি? আপুনি সুখী হওক, আমি বিদায়হে মাগিলো। নাৰায়ণ
কৰিহি মনত ৰাখিব আপুনি ইন্দ্ৰ স্বৰ্গৰ সম্ৰাট 33 কোটি দেৱতাৰ পালক আপুনি দেৱৰাজ ইন্দ্ৰ নাৰায়ণ নাৰায়ণ সঁচা কথা ইন্দ্ৰ মই স্বৰ্গৰ সম্ৰাট সৃষ্টিকৰ্তা শ্ৰেষ্ঠদান এই অমৰাৱতীপুৰ মোৰ এই সাম্ৰাজ্য তেনেস্থলত এজন সাধাৰণ তপস্বীৰ পৰিতপ্ত মালা ইন্দ্ৰৰ পত্নীৰ ডিঙিত শোভা নাপায় কদাপি বল দেৱগণে দুৰ্বাসাই দিয়া সেই মালাধাৰী ষষ্ঠীৰ ডিঙিত পিন্ধাই দিওঁগৈ বলক দেৱৰাজ